হয়, আমি বৰ্তমান উপস্থিত আছোঁ মাজুলী দক্ষিণপাট অঞ্চলত য'ত দলঙৰ কাম আৰম্ভ হৈছে বুলি কোৱা হৈছে। বিশেষকৈ প্ৰিলিমিনেৰী যিখিনি কাম আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে। এটা অফিচ কেম্পাছ ইতিমধ্যে নিৰ্মাণ কৰা হৈছে আৰু সেই স্থানত দুদিনীয়া ভ্ৰমণসূচীৰে মাজুলীত আহি উপস্থিত হোৱা জাতীয় ৰাইজৰ দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়া তথা অসমৰ এগৰাকী সংগ্ৰামী সত্ৰা এই মুহূৰ্তত আহি এই স্থানত উপস্থিত হৈছে। মই পোনপটীয়াকৈ তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম, যিহেতু সুদীৰ্ঘ সময় তেখেতে সংগ্ৰামী এই ধাৰাটো অব্যাহত ৰাখিছে আৰু তাৰপিছত আজিৰ তাৰিখত শিৱসাগৰ জিলাৰ সন্মানীয় সমষ্টিৰ এগৰাকী প্ৰতিনিধি হিচাপে তেখেতে অসম বিধানসভাত প্ৰতিনিধিত্ব কৰিছে। আৰু আজি এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এই যে মাজুলীৰ যি দলঙক লৈ সুদীৰ্ঘ সময়ৰ যি পৰিক্ৰমা, সুদীৰ্ঘ সময়ৰ যি যাত্ৰা, 7 বছৰৰ যি হ'ব নহ'ব এনেধৰণৰ দুধুৰ মুধুৰ অৱস্থা, তাৰপিছত তেখেতে এই দলঙৰ স্থানত আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু দেখিবলৈ পোৱা গৈছে যোৱা 8 ছেপ্টেম্বৰৰ দিনা যি ভয়ংকৰ ফেৰী দুৰ্ঘটনা সংঘটিত হ'ল, তাৰপিছতো 3গৰাকী ব্যক্তিয়ে প্ৰাণ হেৰুৱালে। তাৰপিছত এইগৰাকী নেতা, জাতীয় ভাৱাপন্ন নেতা এই মুহূৰ্তত আহি উপস্থিত হৈছে। মই তেখেতৰ পৰা জানিম। অখিলা, প্ৰথমতে প্ৰাগ নিউজৰ তৰফৰ পৰা আপোনাক শ্ৰদ্ধা জনাইছোঁ। হয়, আচলতে আপোনালোকে সকলোৱে জানে যে মাজুলী আমাৰ অসমীয়া জাতিৰ এটা আত্মা। মাজুলী আমি সমগ্ৰ অসমীয়া জাতিয়ে মাজুলীক এটা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু ঐতিহাসিক অঞ্চল বুলি আমি গণ্য কৰোঁ। আৰু সেইকাৰণে মাজুলীৰ সুখ দুখৰ লগত আমাৰ প্ৰত্যেকজন অসমীয়া মানুহৰ সুখ দুখ জড়িত হৈ থাকে। এতিয়া মাজুলীবাসীৰ আটাইতকৈ যিটো ডাঙৰ ডিমাণ্ড সেইটো হ'ল যে মাজুলীক ইয়াৰ পৰা ওলাই যাবৰ কাৰণে মাজুলীবাসীৰ ৰাইজক এখন দলং লাগে। এইটো হ'ল মাজুলীবাসীৰ আটাইতকৈ ডাঙৰ সপোন আৰু সেই সপোন দীৰ্ঘদিন ধৰি যুগ যুগ ধৰি এই সপোন তেখেতসকলে ৰাখি আহিছে। 2014 চনৰ পৰা এই দলং নিৰ্মাণৰ কাৰণে আধাৰশিলা স্থাপন হৈছে। এতিয়ালৈকে দুবাৰ আধাৰশিলা স্থাপন হ'ল, কিন্তু কাম কাজবিলাক এতিয়ালৈকে যিহেতু হোৱা নাই, সেইকাৰণে কেনেকৈ ধৰণে কামবিলাক আগবঢ়াব খুজিছে এই বিষয়টো বুজ ল'বৰ কাৰণে ইয়ালৈ আহিছিলোঁ। আহি কিন্তু যিটো খবৰ পালোঁ সেইটো বৰ সুখকৰ নহয়, আশাবাদ নহয়। আচলতে এতিয়াও সুখকৰ এইকাৰণে নহয় যে এতিয়ালৈকে কোম্পানীৰ খাতলৈ DPR অহা নাই। DPR নহাকেতো কোনো কাম ষ্টাৰ্ট কৰাটো সম্ভৱেই নহয়। এইবিলাক অৰ্নামেণ্টেল, মানে DPR নহাকৈ যদি কোনোবাই ইয়াতে ছেটআপ এটা বনায়ো সেইটো অৰ্নামেণ্টেল বুলি মই ভাবোঁ। প্ৰথম DPR আহিব লাগিব, ডিজাইনটো ফাইনেল হ'ব লাগিব, নহয় জানো? তাৰপিছতহে কেনেকৈ আগবাঢ়িব সেইটো ঠিক কৰিব। দ্বিতীয় বস্তুটো হ'ল যে এটা কাম কৰিবলৈ হ'লে ইয়াত মাজুলীৰ ভিতৰৰ জেগা এটা, তো ইয়াত গাঁৱৰ মাজৰ সৰু সৰু ৰাস্তাৰ বাহিৰেতো ইয়াত ডাঙৰ ৰাস্তা নাই। গতিকে প্ৰথমতে এই ছাইডটোৰ কাৰণে আৰু দলংখনৰ গোটেই ৰাস্তাটোৰ কাৰণে প্ৰথমতে আমাৰ ছাৰ্ভিচ ৰোড বনাব লাগিব। মই সেইকাৰণে বাৰম্বাৰ সুধি আছিলোঁ যে আপোনালোকৰ ছাৰ্ভিচ ৰোড বনোৱাৰ কাম আৰম্ভ হ'ল নেকি? তো ছাৰ্ভিচ ৰোড যদি বনোৱাৰ কাম আৰম্ভ হোৱা নাই তেতিয়াহ'লে একো আৰম্ভ হোৱা নাই। ছাৰ্ভিচ ৰোড বনালেহে কামবিলাক ষ্টাৰ্ট কৰিব পাৰিব। মই ভাবোঁ যে যদি দলঙৰ কাম সঁচাকৈ হ'ব লাগে তেতিয়াহ'লে আপোনালোকে দেখিব যে ইয়াত ছাৰ্ভিচ ৰোড কিছুমান বনোৱা আৰম্ভ কৰিছে। এইটো আপোনালোকে দেখিবলৈ পাব, কাৰণ আপোনালোকে বগীবিল দলংটো দেখিছিলে। বগীবিল দলং বনাবৰ কাৰণে প্ৰথমতে ছাৰ্ভিচ ৰোডটো বনাই লৈছে। গতিকে মই আশা কৰিম যে চৰকাৰে এইবাৰ যেন মাজুলীবাসী ৰাইজক মিছা কথা নকয়। আকৌ উপনিৰ্বাচনৰ আগত এনে গাড়ী দুখনমান আনি যাতে ইয়াতে লটং পটং কৰি আকৌ পিছত ঘূৰাই নপঠিয়াই। মই সেইকাৰণে আশা কৰিম, খুব আন্তৰিকতাৰে সৈতে এইটো আশা কৰিম যে এইবাৰ সঁচাকৈ দলংখন হওক। আৰু এটা ভয় এটা সোমালে যে ক'লে যে এই দলংখন বনাব, আগতে আমি শুনি আছিলোঁ যে UPৰ এটা কোম্পানীয়ে বনাব, কিন্তু এতিয়া শুনিলোঁ যে ইয়াত আচলতে বদ্ৰীনাথ ৰায় নামৰ এটা কোম্পানীয়েহে বনাব। তো বদ্ৰীনাথ ৰায় নামৰ কোম্পানীটো দুলীয়াজানৰ কোম্পানী বুলি কৈছে। আমি তেনেকুৱা কোনো ডাঙৰ কোম্পানীৰ নাম শুনা নাছিলোঁ যিয়ে এনেকুৱা ধৰণৰ ব্ৰিজ বা এনেকুৱা ধৰণৰ কাম কৰিছে। গতিকে এতিয়া নামটো শুনিলোঁ, মই এতিয়া গৈ নেটত চাৰ্চ কৰিম। ইয়াৰ পাছত গৈ মই আকৌ খবৰ ল'ম যে সঁচাকৈ দুলীয়াজানত ইমান ডাঙৰ কোম্পানী আছে নেকি ব্ৰহ্মপুত্ৰৰ ওপৰত দলং বনাব পৰা। তো সেই গোটেইবিলাক বিষয়ে আমি অলপ চৰ্চা কৰিম আৰু আশা কৰিম। মোৰ কোনো নিগেটিভ এটিচিউড নাই দেই, চৰকাৰক গালি পাৰিবলৈ মই ইয়াত অহা নাই। মই আহিছোঁ সঁচাকৈ দলংখন সোনকালে হ'ব লাগে। আৰু এটা প্ৰব্লেম ইয়াত আছে, দলংখন যদি সঁচাকৈ বনাব লাগে ইয়াত যিবিলাক মানুহৰ পৰা মাটিখিনি লৈছে সেই মাটিখিনি সোনকালে মানে লেণ্ড একুইজিশ্যনটো হৈ যাব লাগে। এতিয়ালৈকে এই যিটো ঠাইত আমি আছোঁ ইয়াত কৈ আছে যে 35জনমান মানুহৰ পৰা মাটি লৈছে, কিন্তু এতিয়ালৈকে তেওঁলোকক মাটিৰ ক্ষতিপূৰণ দিয়া হোৱা নাই, পইচা দিয়া হোৱা নাই। তেতিয়াহ'লে সেইটোতো আচলতে কাম আৰম্ভ কৰাৰ কোনো লক্ষণ নাই।
মই আশা কৰিম যে ইয়াত যিমানকেইটা পৰিয়াল আছে তেওঁলোকৰ যিমান মাটি গৈছে সকলোকে পইচাখিনি দিয়া হওক আৰু দলঙৰ কাৰণে যিমানখিনি লেণ্ড একুইজিশ্যন হ'ব আৰু দলঙৰ ছাৰ্ভিচ ৰোডৰ কাৰণে যিমানখিনি লেণ্ড একুইজিশ্যন হ'ব সেইখিনিও পইচা পাতিখিনি দি ক্লিয়াৰ কৰি লওক। অক্টোবৰৰ ভিতৰত কৰি ল'লে খুব ভাল আছিলে। তেতিয়া মই ভাবোঁ যে দলংখন হ'ব বুলি আমি আশা কৰিব পাৰিম। এটা কথা আমি জানিব বিচাৰিম অখিলা, যিহেতু 9 ছেপ্টেম্বৰৰ দিনা যেতিয়া ফেৰী 8 ছেপ্টেম্বৰৰ ফেৰী দুৰ্ঘটনাৰ পিছদিনাই মুখ্যমন্ত্ৰী আহি মাজুলীত ঘোষণা কৰিছিলে নৱেম্বৰ মাহত কাম সম্পূৰ্ণ হ'ব। নিশ্চয় লক্ষ্য কৰিছে যে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিলে যে দলং কি চলি আছে মই নাজানো, মই গৈহে যাম গম পাম। 2 নম্বৰ, তাৰপিছত মুখ্যমন্ত্ৰীয়ে আমাক জনালে, ৰাজহুৱাকৈ জনালে ৰাইজক যে এতিয়া DPR তৈয়াৰৰ কাম চলি আছে। আপুনি DPRৰ কাহিনীটো বাৰু কিমান দিন শুনিছে? পৃথিৱীৰ কোনো ইতিহাসৰ কোনোবা দলঙৰ DPRৰ কাহিনী আপুনি ইমান দিন শুনিবলৈ পাইছেনে বাৰু ক'ৰবাত? DPR বনাব, DPR কাৰণে কমিটি হৈছে, DPR কাৰণে আমুক হৈছে, ইমান বেছি মানে আপোনাৰ চৰ্চা, তো এইবিলাক বৰ ভাল লক্ষণ নহয়। DPR কামটো কৰে এটা প্ৰফেশ্যনেল টিমে নহয় জানো, প্ৰফেশ্যনেল এটা ইনষ্টিটিউশ্যনে। যদি DPR বনাব লাগে ইমান দিন লাগে নে? 2014 চনৰ পৰা 2021 চনলৈকে DPR বনাবলৈ লাগে নেকি? 6 মাহ 1 বছৰৰ ভিতৰত DPR বনাই শেষ কৰিব লাগে। এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে যে DPR বনাবলৈ দিছোঁ, আৰু DPR যদি হোৱাই নাই তাৰ আগত যদি এনেই মেচিন কেইটামান আনি দেখুৱায় সেইটোতো কিমান বিশ্বাসযোগ্য হ'ব? আৰু এটা কথা জানিব পৰা গৈছে, আচলতে DPR বনাবলৈ যিটো ছইল টেষ্টিং হ'ব লাগে, ছইল টেষ্টিঙো এতিয়া সম্পূৰ্ণ হোৱা নাই। মই সেইবিলাক নাজানো, কিন্তু এটা কথা জানো যে এতিয়ালৈকে DPR হোৱা নাই। আৰু মই জানো যে DPR যদি নহয়, ডিটেইল প্ৰজেক্ট ৰিপৰ্ট যদি নহয়, তেতিয়াহ'লে প্ৰিলিমিনেৰী প্ৰথম প্ৰাথমিক কামটো আৰম্ভ হোৱা নাই। মই সেইকাৰণে আপোনালোকক বাৰম্বাৰ কৈ আছোঁ যে DPR নোহোৱাকৈ কথাটো পতাটোৱে ভুল। এইটো কথা চৰ্চা হোৱাটোৱে ভুল। মানে কাইলৈ যদি DPRখন নহ'লেই তেতিয়াহ'লে ইয়াতে যদি হাতী ঘোঁৰা যি আনিলেও কামটো হ'ব, এইটো আপুনি বিশ্বাস নকৰিব। DPRখন হ'ব লাগিব, সেইখন এপ্ৰুভ হ'ব লাগিব, তাৰ ডিজাইনটো এপ্ৰুভ হ'ব লাগিব। তেতিয়া আমি সকলোৱে জানিব পাৰিম যে DPRখন এনেকুৱা, ৱেবছাইটতো চাগে আপলোড হ'ব আৰু তাৰ কপি আমিও পাম। আৰু DPRৰ কাৰণে ইমান ডাঙৰ দলং এখনৰ DPR বনাবৰ কাৰণে নিশ্চয় পাব্লিক হিয়াৰিঙো হ'ব লাগে, সেইবিলাকতো আমি দেখাই নাই। গতিকে কথাবিলাক অলপ যিমান চৰকাৰে কৈছে সিমান বিশ্বাসযোগ্য যেন লগা নাই। আচলতে মাজুলীৰ দলঙলৈ বহু দূৰ। নাজানো, মই হ'লেতো কাইলৈও মোক লাগে দলংখন। মাজুলী মানুহে যিমান কষ্টত আছে, যিমান নাও দুৰ্ঘটনা হৈছে, যিমান মানুহে, আটাইতকৈ ডাঙৰ কথা চাওক, মাজুলীত এটা বস্তু দেখিছোঁ, মাজুলীত ৰাস্তা পদূলি আৰু কেইটামান বিল্ডিং হৈছে। এইটো মই অস্বীকাৰ নকৰোঁ। ৰাস্তা পদূলি আৰু দলং কেইখন, ৰাস্তা পদূলি আৰু বিল্ডিং কেইটামান হৈছে। কিন্তু মাজুলীৰ আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল যে ইয়াৰ বহি ঠাইৰ লগত যোগাযোগটো 1 নম্বৰ, তাৰ কাৰণে দলংখন। 2 নম্বৰ, এতিয়া মাজুলীতে থাকি পৃথিৱীখনৰ লগত যোগাযোগ কৰিবলৈ ইণ্টাৰনেটৰ কানেকশ্যন। মই কালিৰ পৰা যে আহিলোঁ, মোৰ এতিয়া মোবাইল ফোনটোৰ মানে ইয়াত নেটৱৰ্ক নাই। জিঅ'টোতো আৰু গোটেই ভাৰতবৰ্ষতে পায়, কিন্তু জিঅ'ৰ ফোনটো এতিয়া নেটৱৰ্ক নাই। গতিকে অন্ততঃ যদি সঁচাকৈ মাজুলীক ভাল পায়, ইয়াতো নেটৱৰ্কটোৰ ব্যৱস্থা কৰক না মোবাইল ফোনকেইটাৰ, যাতে ইণ্টাৰনেট সেৱাটো সকলোৰে কাৰণে সুচল হয়, ল'ৰা ছোৱালীকেইটাই পঢ়া শুনা কৰি আপ টু ডেট হৈ থাকিব পাৰে, এইটোতো কৰক। আৰু 3 নম্বৰ যিটো কাম কৰিব লাগিব যে মাজুলীৰ চিভিল হস্পিটেল যিখন, মাজুলীৰ চিভিল হস্পিটেলখন একেবাৰে আপ টু ডেট কৰি, মইতো ভাবোঁ যে এখন মেডিকেল কলেজ কৰি দিব লাগে, কাৰণ ইয়াৰ লগত যিহেতু বহি ঠাইবিলাকৰ যোগাযোগ সঘনে নহয়। এতিয়াও কালি অহাৰ পৰা মোক বাৰম্বাৰ এটাই কথা কৈ আছে যে ইয়াত ৰাতি আৰু ডাক্তৰ নাপায়। আপুনি ভাবক, য'ৰ পৰা ৰাতি যোৱাটোৱে অসম্ভৱ, সেই ঠাইত যদি মেডিকেল কলেজ আপোনাৰ চিভিল হস্পিটেলখনত ৰাতি যদি ডাক্তৰ নাথাকে, তেতিয়াহ'লে মাজুলী মানুহ কেনেকৈ থাকিব? মই সেইকাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক এই 3টা কথাই ক'ব খুজিছোঁ, আৰু এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক 3টা কথাই ক'ব খুজিছোঁ। 3টা বস্তু প্ৰথমতে ঠিক কৰি দিয়ক। 1 নম্বৰ, ইয়াৰ হস্পিটেল, এই হস্পিটেলখনত দিনে ৰাতিয়ে ডাক্তৰ থাকিব পৰাকৈ অন্ততঃ চিভিল হস্পিটেলখনৰ নিচিনা কৰি দিয়কচোন। 15জন 20জন ডাক্তৰ যাতে ইয়াত অনবৰতে থাকে, আটাইবিলাক ডিপাৰ্টমেণ্টৰ ডাক্তৰবিলাক যাতে থাকে, ইয়াত যাতে এটা ইমাৰ্জেঞ্চি ব্ৰাঞ্চ থাকে, আৰু ইয়াত যাতে ৰাতিও আউটডোৰটো খোলা থাকে বা ইমাৰ্জেঞ্চিটো যাতে খোলা থাকে, এইটো ব্যৱস্থাটো কৰি দিয়ক প্ৰথম। এইটো যদি কৰি নিদিয়ে তেতিয়াহ'লে বাকী যি কথা ক'লেও সেইটো বৰ বেছি মানে ধৰ্তব্য নহয়। 1 নম্বৰ। দ্বিতীয় বস্তুটো, ইয়াত যে এতিয়াও ইণ্টাৰনেট সেৱাটো উপলব্ধ নহয় বা খুব কম পৰিমাণে উপলব্ধ, সেই বস্তুটোৰ ব্যৱস্থাটো চৰকাৰে তেনেই কৰি দিব পাৰে। আন্তৰিকতা থাকিলে এই কাম দুটা কৰি দিয়াটো টান কাম নেকি কওক আপুনি? এইটোতো ৰাজ্য চৰকাৰৰ অধীনৰ বস্তু, এই দুটা কৰি দিয়া নাই। আৰু তৃতীয়,
মাজুলীৰ নাটক কি কয় মাজুলীৰ আপোনাৰ দলংখনক লৈ আৰু নাটকবিলাক বন্ধ হ'ব লাগে। আজি DPR বনাম, কাইলৈ DPR আহিব, DPR অহাৰ আগতেই ইয়াতে মেচিন কেইটামান আনি দেখুৱাব, ছাৰ্ভিচ ৰোড নাই। DPR বনাবৰ কাৰণে আপোনালোকে সকলোৱে জানে যে পাব্লিক হিয়াৰিং হ'ব লাগে, সেইবিলাক একো হোৱা নাই। এইবিলাক একোৱে হোৱা নাই, অথচ মানে উপ নিৰ্বাচনৰ আগত মেচিন কেইটামান আহিছে। কিমান ভাল কথা কিমান বেয়া কথা আপোনালোকে নিজে চাব। চবেতো জনা শুনা মানুহ ন, পৃথিৱীৰ মানুহবিলাক আজিকালিতো আৰু জনা শুনা মানুহ, আপোনালোকে নিজে চাওক কথাটো। মই আশা কৰিম যাতে সঁচাকৈ মাজুলীৰ কাৰণে আন্তৰিকতাৰে কিবা এটা হয়, এই আশা কৰি মই দলঙৰ কামটো চাবলৈ আহিলোঁ। নিশ্চয়কৈ এয়া আছিলে অসমৰ এগৰাকী সংগ্ৰামী সত্ৰা অখিল গগৈ ডাঙৰীয়া। তেখেতে আমাৰ সন্মুখত স্পষ্টভাৱে কেইটামান কথা ক'ব বিচাৰিছে যে DPR সম্পূৰ্ণ নোহোৱাকৈ কেনেকৈ দলঙৰ কাম আৰম্ভ হ'ব। সমান্তৰালভাৱে তেখেতে ক'ব বিচাৰিছে যে ছাৰ্ভিচ ৰোডৰ প্ৰয়োজন আছে, ছাৰ্ভিচ ৰোড এতিয়ালৈকে নিৰ্মাণ হোৱা নাই। তাৰ বিপৰীতে দেখা গৈছে কি এটা অফিচ কেম্পাছ নিৰ্মাণ কৰি UP ষ্টেট ব্ৰিজ কোম্পেনীয়ে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এনেকৈ দলঙৰ কাম আৰম্ভ কৰা বুলি তেওঁলোকে সমগ্ৰ অসমবাসীৰ মাজত বা সমগ্ৰ বিশ্ববাসীৰ মাজত এক ধৰণৰ আভুৱা ভৰাৰ এক প্ৰয়াস কৰা দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালভাৱে দেখা গৈছে যে বিভাগীয়ভাৱে যি চইল টেষ্টিং হ'ব লাগে বা যি ধৰণে DPR প্ৰস্তুত কৰি পেলাই দলঙৰ কাম আৰম্ভ হ'ব লাগিছিল, তাৰ বিপৰীতে দেখা গ'ল এনেধৰণৰ এক ধৰণৰ বহুৱালি বুলি এই মুহূৰ্তত অখিল গগৈ ডাঙৰীয়াই ক'ব বিচাৰিছে। হয়।